আপোনাৰ কেতিয়াবা এনেকুৱা অনুভৱ হৈছেনে যে আপুনি যথেষ্ট নহয়, আপোনাৰ জীৱনটো অলপ বেছি খেলিমেলি, অলপ বেছি অসম্পূৰ্ণতাৰে ভৰা আৰু সেইবাবে আপুনি সুখী নহয়। কিন্তু মই আপোনাক কওঁ যে আপোনাৰ জীৱনৰ আটাইতকৈ ভঙা অংশটোৱে হয় আপোনাৰ আটাইতকৈ সুন্দৰ অংশ। এই পৃথিৱীয়ে আমাক শিকাইছে পাৰফেক্ট হওক, ছাকচেছফুল হওক, ফ্ললেছ হওক। কিন্তু জাপানৰ এটা পুৰণি দৰ্শনে কয়, সুন্দৰতা পাৰফেক্ট হোৱাত নহয়, সুন্দৰতা লুকাই থাকে অসম্পূৰ্ণতাত। আজি আমি উপভোগ কৰিম এনে এটা যাত্ৰা যি আপোনাক সলনি নকৰে, কিন্তু হয়তো প্ৰথমবাৰৰ বাবে নিজকে গ্ৰহণ কৰিবলৈ শিকাব। এইটো হৈছে ৱাবি চাবি। বেথ কেম্পটনৰ এই কিতাপখন কেৱল ছেল্ফ হেল্প বুক নহয়, ই এটা অনুভৱ, ই এটা গভীৰ নিশ্বাস, ই এটা শান্ত কণ্ঠ যিয়ে আমাক শিকায় লাহেকে যাওক, জীৱনটো এতিয়া যিদৰে আছে ঠিক তেনেকুৱাই সুন্দৰ। আজিৰ যুগত য'ত মানুহে ইনষ্টাগ্ৰামৰ ফিল্টাৰ লগাই নিজৰ জীৱন দেখুৱায়, সেই সময়ত ৱাবি চাবিয়ে আমাক আনফিল্টাৰ্ড জীৱনটোক উপভোগ কৰিবলৈ শিকায়। আমাৰ আটাইতকৈ ডাঙৰ চিন্তাটো হৈছে মানুহে কি ক'ব, মই তেওঁৰ দৰে সফল কিয় নহয়। কিন্তু আচল কথাটো হ'ল যে জীৱনটো কম্পিটিশ্যন নহয়, জীৱনটো এটা অনুভৱ। আৰু এই কিতাপখনে আপোনাৰ জীৱন চোৱাৰ দৃষ্টিক সলনি কৰিব। প্ৰথম অধ্যায়টোৱে আমাক অসম্পূৰ্ণতাৰ সুন্দৰতাক শিকায়। জাপানত এটা পুৰণি কলা আছে যাৰ নাম হ'ল কিনচুগি। এটা কাপ যদি ভাঙি যায়, তেওঁলোকে সেই কাপটো পেলাই নিদিয়ে, সোণেৰে জোৰা দিয়ে, কাৰণ তেওঁলোকৰ বিশ্বাস ভঙা অংশ লুকুৱাব নালাগে, হাইলাইট কৰিব লাগে। ভাবি চাওক, আমাৰ জীৱনো ঠিক এনেকুৱাই নহয়নে? আপোনাৰ ফেইলাৰ, আপোনাৰ ডিপ্ৰেশ্যন, আপোনাৰ ভুলসমূহ, এইবোৰেই আপোনাৰ জীৱনৰ সোণালী দাগ। কিন্তু এইখিনিতে মানুহবোৰে ভুল কৰে। তেওঁলোকে নিজৰ ভঙা অংশবোৰ লুকুৱাই এটা মিছা হাঁহি পিন্ধি লয়, প্ৰিটেণ্ড কৰি লয়। কিন্তু ৱাবি চাবিয়ে কয়, ৰিয়েল হওক। কাৰণ পাৰফেক্ট মানুহক মানুহে এডমায়াৰ কৰে, কিন্তু ইমপাৰফেক্ট মানুহক মানুহে অনুভৱ কৰে। ২ নম্বৰ অধ্যায়ে আমাক শিকায় যে সকলো বস্তু এদিন শেষ হৈ যায়। জাপানত যেতিয়া চেৰী ফুল ফুলি থাকে, মানুহে ঘণ্টাৰ পিছত ঘণ্টা বহি সেই ফুল চায়। কাৰণ তেওঁলোকে জানে ই সৌন্দৰ্য বেছিদিন নাথাকিব, আৰু ঠিক সেই কাৰণেই ই ইমান মূল্যৱান। ভাবি চাওকচোন, যদি জীৱনত সকলোবোৰ বস্তু চিৰদিনৰ বাবেই থাকিলহেঁতেন, তেন্তে কোনো বস্তু বিশেষ লাগিলহেঁতেন নে? আপোনাৰ শৈশৱ, পুৰণি বন্ধুৰ লগত কটাই দিয়া সময়সমূহ, এইবোৰ সুন্দৰ কাৰণ এই সকলোবোৰ ক্ষণস্থায়ী। কিন্তু লেখকে এটা ভয়ংকৰ কথা কৈছে, আমি ভৱিষ্যতৰ চিন্তাত বৰ্তমানক জীয়াবলৈ পাহৰি গৈছোঁ। পাছত সুখী হ'ম, এতিয়া কষ্ট কৰোঁ, আৰু এনেকৈ গোটেই জীৱনটো পাৰ হৈ যায়। ৱাবি চাবিয়ে কয়, এই মুহূৰ্তটোক অনুভৱ কৰক, কাৰণ এই মুহূৰ্তটো আৰু কেতিয়াও উভতি নাহে। যিমান কম, সিমানেই বেছি শান্তি। এই কথা শিকায় আমাক ৩য় অধ্যায়ে। আজিৰ যুগত মানুহে ভাবে যিমানেই বেছি বস্তু থাকিব, সিমানেই বেছি সুখ হ'ব। বেছি টকা, বেছি কাপোৰ, সকলো বেছি। কিন্তু সঁচাকৈয়েনে? বেথ কেম্পটনে কয়, জীৱন যিমানেই ভৰ্তি হয়, মন সিমানেই ক্লান্ত হয়। জাপানী ঘৰবোৰ খালী ঠাই, কম বস্তু, শান্ত পৰিৱেশ। কাৰণ তেওঁলোকে জানে শান্তি হুলস্থুলত নাথাকে, শান্তি সৰলতাত থাকে। আমাৰ জীৱনবোৰো আগতে বহুত সৰল আছিল। সন্ধিয়া জুইৰ উমত বহি গল্প কৰা, বৰষুণৰ মাটিৰ গোন্ধ লোৱা, সকলোৱে একেলগে খেল ধেমালি কৰা, সুখ সেইবোৰত আছিল। কিন্তু আজি আমি এতিয়া সকলো ৰেকৰ্ড কৰোঁ, ফটো উঠাওঁ, কিন্তু অনুভৱেই নকৰোঁ। ৪ৰ্থ অধ্যায়ে আমাক নিজকে গ্ৰহণ কৰিবলৈ শিকায়। আপুনি কেতিয়াবা আইনাত নিজকে চাই ভাবিছেনে, মই আৰু অলপ ধুনীয়া হ'ব লাগিছিল? আৰু ঠিক ইয়াৰ পৰাই আৰম্ভ হয় যন্ত্ৰণা। ৱাবি চাবিৰ আটাইতকৈ শক্তিশালী শিক্ষা, আপুনি কোনো প্ৰজেক্ট নহয়, আপুনি অলৰেডি ইনাফ। আপোনাৰ বডি পাৰফেক্ট নহ'ব পাৰে, আপোনাৰ কেৰিয়াৰ পাৰফেক্ট নহ'ব পাৰে, আপোনাৰ সম্পৰ্কও পাৰফেক্ট নহ'ব পাৰে, কিন্তু পাৰফেক্ট নোহোৱাটোৱেই জীৱনৰ সৌন্দৰ্য। একদম বৰষুণৰ দৰেই। বৰষুণ যদি একেবাৰে কণ্ট্ৰল কৰিবলৈ যাওঁ, তেন্তে তাৰ মাজত কবিয়ে কবিতা বিচাৰি পালে হ'লেনে? মানুহো ঠিক তেনেকুৱাই। ৱাবি চাবিৰ এটাই মূল কথা, জীৱনটোক আমি ফিক্স কৰিবলৈ যত্ন কৰিব নালাগে, অনুভৱ কৰিব লাগে। আপুনি ব্ৰকেন নহয়, আপুনি এটা আনফিনিছড আৰ্টৱৰ্ক।
সময়ৰ সৈতে সলনি হৈ থকা এটা জীৱন্ত গল্প। আপোনাৰ স্কাৰ্ছ, আপোনাৰ টিয়াৰ্ছ, আপোনাৰ ফেইলাৰ্ছ এইবোৰ দূৰ কৰিবলগীয়া কোনো ভুল নহয়। এইবোৰেই আপোনাৰ মানুহ হোৱাৰ প্ৰমাণ। আৰু হয়তো এদিন আপুনি নিজৰ ভগাংশবোৰ চাই লাজ নাপাব, গৌৰৱ অনুভৱ কৰিব। যান্ত্ৰিকতাই আমাক শিকায় সদায় পাৰফেক্ট হওক, কিন্তু ৱাবি চাবি আমাক শিকায় ৰিয়েল হওক, সঁচা হওক। খন্তেক ৰৈ নিজক উপভোগ কৰক, গভীৰ অনুভৱ কৰক, অসম্পূৰ্ণতাক ভাল পাওক। কাৰণ সৰ্বাধিক সুন্দৰ বস্তুবোৰ কেতিয়াও পাৰফেক্ট নহয়। যদি এই ভিডিঅ'টোৱে আপোনাক অলপ হ'লেও স্পৰ্শ কৰিছে, তেন্তে কমেণ্টত লিখিব, অসম্পূৰ্ণতাই আমাৰ সৌন্দৰ্য। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ কাৰোবাৰ বাবে আজিয়ে এই কথাখিনি শুনাটো খুবেই প্ৰয়োজন। আৰু এনেধৰণৰ ভাল লগা কিতাপসমূহৰ চামাৰি চাবলৈ কাহিনী চৰাক ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এটা নতুন যাত্ৰাত আমি পুনৰ লগ পাম। তেতিয়ালৈকে নিজকে অলপ মৰম দিয়ক।